नमस्कार বন্ধুবান্ধৱী কল আপোনালোকক আমাৰ ইউটিউব চেনেল তাজিপুৰ টেকনলজী লৈ স্বাগতম জনাইছোঁ বন্ধুবান্ধৱী কল তোমালোকৰ কাৰণে এটা বহুতে ভাল খবৰ আছে যিসকলে হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছে তেওঁলোকৰ সিলেবাস আহি গৈছে কমপ্লিট সিলেবাস আহি ডিলেট যিখিনি ডিলেট কৰিলে AHSCCA তোমালোকৰ সেই ডকুমেণ্ট যিখিনি ডিলেট কৰিছে সেইখিনি আহি গৈছে তোমালোকৰ ফাৰ্ষ্টত MILৰ তোমালোকৰ ডিলেট কৰিছে গুড এ হস্তবিদ্যানৱা পুথি অসমীয়া চলচ্চিত্ৰ গতি ধৰা গুড টু মিলন কাঠমিস্ত্ৰী ঘৰ কৰুণত মূল্যবোধ শিক্ষা এইখিনি তোমালোকে ডিলেট কৰি দিছে তোমালোকে চাব পাৰা সিলেবাস ফৰ হায়াৰ ছেকেণ্ডেৰী ইয়াৰ কোৰ্ছ টপিক টু বি ডিলেটেড এইখিনি ডিলেটেড সাহিত্য সৌৰভ তোমালোকৰ যিখন কিতাপ আছে এইখিনি ডিলেট কৰি দিছে আৰু তোমালোকে ইংলিছৰ ডিলেট কৰি দিছে সিলেবাস এইখিনি তোমালোকে টপিক টু বি ডিলেটেড ইংলিছ কোৰ্ছ তোমালোকৰ ছেকশ্যন বিৰ পৰা ডিজাইনিং অফ ড্ৰাফটিং পোষ্টাৰখিনি তোমালোকৰ ডিলেট কৰিছে ৰাইটিং ফৰ্মেল এণ্ড ইনফৰ্মেল ইনভাইটেশ্যন এণ্ড ৰিপ্লাইজ তোমালোকে এইটো ডিলেট কৰিছে লেটাৰ টু দ্য এডিটৰ তোমালোকে এডিটৰলৈ লেটাৰ লিখা এইখিনি ডিলেট কৰি দিছে ডিলেটেড এইখিনি গ্ৰামাৰ ছেকশ্যনত তোমালোকৰ ট্ৰান্সফৰ্মেশ্যন এণ্ড চেণ্টেন্স এইখিনি ডিলেট কৰিছে তাৰ ছেকশ্যন ডিত আছে ফ্লামিংগো তোমালোকৰ যিখন ফ্লামিংগো কিতাপ আছে প্ৰোজৰ মেমৰিজ অফ ছোটা চাহেব গ'য়িং প্লেচেছ এই দুটা পাঠ ডিলেট কৰিছে আৰু পইণ্ট্ৰি ফালৰ পৰা ডিলেট কৰিছে এই ৰোড ছাইড ষ্টেণ্ড আৰু ভিষ্টাছখনত তোমালোকৰ যিখন কিতাপ আছে দ্য টাইগাৰ কিং আৰু মেমৰিজ অফ চাইল্ডহুড তোমালোকে এইটো ডিলেট কৰিছে আৰু যিসকলে এডভান্স আছামিজ আছে তেওঁলোকে মোৰ গাঁও বহাগ বিহুৰ পৰম্পৰা আমাৰ ছাৰ সাহিত্য সমালোচনা উপন্যাস অলংকাৰ শব্দলংকাৰ শ্লেং অৰ্থলাংক অপ্ৰস্তুত প্ৰশংসা অসমীয়া সাহিত্য বুৰঞ্জী উপন্যাসৰ পৰিচয় এইখিনি ডিলেট কৰি দিয়া হৈছে বন্ধুবান্ধৱীসকল বায়'লজি বটানী তোমালোকে সকলোবোৰ ছিলেবাছ পাই যাবা তলৰ ডেছক্ৰিপশ্যনত তোমালোকৰ লিংকটো দি দিম তাত গৈ তোমালোকে সম্পূৰ্ণ ছিলেবাছখন ডাউনলোড কৰি ল'ব পাৰিবা তোমালোকে সম্পূৰ্ণ ছিলেবাছ দি আছে বায়'টেকনলজি আছে তোমালোকৰ বিজনেছ ষ্টাডিজ আছে যিসকল বিজনেছ ষ্টাডিজ লৈছে তেওঁলোকৰ আছে কেমেষ্ট্ৰী আছে সকলোবোৰ তোমালোকৰ আছে তোমালোকে লিংক দি দিম তোমালোকে তাত গৈ সেই PDFটো ডাউনলোড কৰি ল'বা তোমালোকে PDF হিচাপে ডাউনলোড কৰিব পাৰিবা PDFটো ডাউনলোড কৰি ল'বা তো বন্ধুবান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল সৰুকৈ যদিহে ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনত প্ৰেছ কৰি দিব মই এনেকুৱা ধৰণৰ নতুন নতুন আপডেটবোৰ প্ৰত্যেক দিনে সকলোতকৈ আগত ন'টিফিকেশ্যন পাই যাবলৈ থেংক ইউ।